নমস্কাৰ, আমি উত্তৰ দিব বিচাৰিছো এটা বিগ ব্ৰেকিং আপডেট। গো মাংস নিষিদ্ধৰ পাছত এবাৰ মুখ্যমন্ত্ৰীয়ে প্ৰথমবাৰৰ বাবে ৰাজহুৱাভাৱে বৃহৎ মন্তব্য কৰিছে। ইমান দিনে সামগ্ৰীত গো মাংস বিলাই জিকি আহিছিল ৰকিবুল হুছেইন, এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। কেৱল ইমানেই নহয়, ৰকিবুল হুছেইন আৰু তেওঁৰ পিতৃয়ে 25 বছৰ গো মাংস বিক্ৰী কৰি জয়ী হৈ আছিল বুলি কৈছে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীয়ে গো মাংস নিষিদ্ধৰ পাছত কি কি বৃহৎ মন্তব্য কৰিছে জনোৱাৰ চেষ্টা কৰিম। আৰু বিগ ব্ৰেকিং নিউজ, এই মুহূৰ্তত গো মাংস নিষিদ্ধৰ পাছত প্ৰথমবাৰলৈ বিস্ফোৰক মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গো মাংস বিলাই জিকি আহিছিল ৰকিবুল হুছেইন, গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছো। ৰকিবুল হুছেইনৰ পিতৃ সন্দৰ্ভতো মুখ্যমন্ত্ৰীৰ বিস্ফোৰণ। ৰকিবুল হুছেইন আৰু তেওঁৰ পিতৃয়ে জিকি আহিছিল গো মাংস বিলাই, মুখ্যমন্ত্ৰীয়ে স্পষ্টকৈ উল্লেখ কৰিছে। এতিয়া মই দোকানখন বন্ধ কৰি দিলো, ভৱিষ্যতে আৰু কোনেও গো মাংস বিলাই জয়ী হ'ব নোৱাৰিব বুলি কৈছে মুখ্যমন্ত্ৰীয়ে। গো মাংস নিষিদ্ধৰ পাছত প্ৰথমবাৰলৈ বিস্ফোৰক মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গো মাংস বিলাই ৰকিবুল হুছেইন জিকি আহিছিল বুলি কৈছে। কেৱল ইমানেই নহয়, মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টকৈ উল্লেখ কৰিছে ৰকিবুল হুছেইনৰ পিতৃৰ কথাও। ৰকিবুল হুছেইন আৰু তেওঁৰ পিতৃয়ে জিকি আহিছিল গো মাংস বিলাই, এতিয়া মই দোকানখন বন্ধ কৰি দিলো, মুখ্যমন্ত্ৰীয়ে স্পষ্টকৈ উল্লেখ কৰিছে। গো মাংস নিষিদ্ধৰ পাছত ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈ থকাৰ সময়তে মুখ্যমন্ত্ৰীয়ে এইবাৰ বৃহৎ মন্তব্য কৰা পৰিলক্ষিত হৈছে। মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টকৈ উল্লেখ কৰিছে ৰকিবুল হুছেইনে গো মাংস বিলাই জয়ী হৈ আছিল বুলি কৈছে সামগ্ৰীত, আৰু এতিয়া ৰকিবুলৰ দোকানখন বন্ধ কৰি দিলো, মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছে। গো মাংস নিষিদ্ধৰ পাছতে মুখ্যমন্ত্ৰীৰ প্ৰথমবাৰলৈ সংবাদ মাধ্যমৰ আগত মন্তব্য। মুখ্যমন্ত্ৰীৰ মন্তব্য আহি পৰিছে, আমি পোনে পোনে মন্তব্য শুনোৱাৰ চেষ্টা কৰিম। প্ৰথম কথাটো হ'ল যে অসমৰ ইছলাম ধৰ্মী মানুহে গো মাংস খায়, সেইটোতো নতুনত্ব একো নাই। এতিয়া আমি কৈছোঁ যে ৰাজহুৱা স্থানত নাখাব, হোটেল বা ৰেষ্টুৰেণ্টত নাখাব। এতিয়া ইয়াত নতুনত্ব কি আছে? ৰকিবুল হুছেইন ডাঙৰীয়াই কৈ আছে যে চামগুৰিত মুছলমান মানুহে গো মাংস খালে। এতিয়া সেইটো মই খাইছে নাই খোৱা, এতিয়া মই গৈ কেনেকৈ তাক ইনকুৱাৰী কৰিব পাৰোঁ? এইটো ৰকিবুল হুছেইনে ইনকুৱাৰী কৰিব পাৰে, তেওঁৰ সমষ্টি। আজি ইমান দিনে যদি গো মাংস চামগুৰিৰ মুছলমান মানুহে খোৱা নাছিল, এইবাৰ প্ৰথমবাৰৰ কাৰণে খাইছে, তেতিয়া এইটো তেওঁহে জানিব তথ্য। তেওঁ ইনডাইৰেক্টলি এইটোৱে কৈছে যে চামগুৰিত আগতে মই গো মাংস বিলায়ে জিকি আছিলোঁ। তেওঁ সেইটোৱে কোৱা নাই জানো? যোৱা 25 বছৰত তেওঁ জিকিলে, তেওঁ দেউতাক জিকিলে, তাৰমানে ইমান দিন তেওঁলোকে গো মাংস বিলায়ে জিকিছিল। এতিয়া মই দোকানখন বন্ধ কৰি দিলোঁ আৰু ভৱিষ্যতে কোনেও দিব নোৱাৰিব, বিলাব নোৱাৰিব, গতিকে দোকানখন ইমান দিন খোলা আছিলে, মই দোকানটো বন্ধ কৰি দিলোঁ। ইমানেই কথা। চব প্ৰথম কথাটো হ'ল যে অসমৰ ইছলাম ধৰ্মী মানুহে গো মাংস খায়, সেইটোতো নতুনত্ব একো নাই। এতিয়া আমি কৈছোঁ যে ৰাজহুৱা স্থানত নাখাব, হোটেল বা ৰেষ্টুৰেণ্টত নাখাব। এতিয়া ইয়াত নতুনত্ব কি আছে? ৰকিবুল হুছেইন ডাঙৰীয়াই কৈ আছে যে চামগুৰিত মুছলমান মানুহে গো মাংস খালে। এতিয়া সেইটো মই খাইছে নাই খোৱা, এতিয়া মই গৈ কেনেকৈ তাক ইনকুৱাৰী কৰিব পাৰোঁ? এইটো ৰকিবুল হুছেইনে ইনকুৱাৰী কৰিব পাৰে, তেওঁৰ সমষ্টি। আজি ইমান দিনে যদি গো মাংস চামগুৰিৰ মুছলমান মানুহে খোৱা নাছিল, এইবাৰ প্ৰথমবাৰৰ কাৰণে খাইছে, তেতিয়া এইটো তেওঁহে জানিব তথ্য। তেওঁ ইনডাইৰেক্টলি এইটোৱে কৈছে যে চামগুৰিত আগতে মই গো মাংস বিলায়ে জিকি আছিলোঁ। তেওঁ সেইটোৱে কোৱা নাই জানো? যোৱা 25 বছৰত তেওঁ জিকিলে, তেওঁ দেউতাক জিকিলে, তাৰমানে ইমান দিন তেওঁলোকে গো মাংস বিলাই জিকিছিল। এতিয়া মই দোকানখন বন্ধ কৰি দিলোঁ আৰু ভৱিষ্যতে কোনেও দিব নোৱাৰিব, বিলাব নোৱাৰিব, গতিকে দোকানখন ইমান দিন খোলা আছিলে, মই দোকানটো বন্ধ কৰি দিলোঁ। ইমানেই কথা। চব প্ৰথম কথাটো হ'ল যে অসমৰ ইছলাম ধৰ্মী মানুহে গো মাংস খায়, সেইটোতো নতুনত্ব একো নাই। এতিয়া আমি কৈছোঁ যে ৰাজহুৱা স্থানত নাখাব, হোটেল বা ৰেষ্টুৰেণ্টত নাখাব। এতিয়া ইয়াত নতুনত্ব কি আছে? ৰকিবুল হুছেইন ডাঙৰীয়াই কৈ আছে যে চামগুৰিত মুছলমান মানুহে গো মাংস খালে। এতিয়া সেইটো মই খাইছে নাই খোৱা, এতিয়া মই গৈ কেনেকৈ তাক ইনকুৱাৰী কৰিব পাৰোঁ? এইটো ৰকিবুল হুছেইনে ইনকুৱাৰী কৰিব পাৰে, তেওঁৰ সমষ্টি। আজি ইমান দিনে যদি গো মাংস চামগুৰিৰ মুছলমান মানুহে খোৱা নাছিল, এইবাৰ প্ৰথমবাৰৰ কাৰণে খাইছে, তেতিয়া এইটো তেওঁহে জানিব তথ্য। তেওঁ ইনডাইৰেক্টলি এইটোৱে কৈছে যে চামগুৰিত আগতে মই গো মাংস বিলায়ে জিকি আছিলোঁ। তেওঁ সেইটোৱে কোৱা নাই জানো? যোৱা 25 বছৰত তেওঁ জিকিলে, তেওঁ দেউতাক জিকিলে। তাৰমানে ইমান দিন তেওঁলোকে গো মাংস বিলাই জিকিছিল। এতিয়া মই দোকানখন বন্ধ কৰি দিলোঁ আৰু ভৱিষ্যতে কোনেও দিব নোৱাৰিব।